हेलो बंधु बान्धवी मोर बेवस क्रिएटिव चेनेलटिले सकुके स्वागत जानाइछो। जनप्रिय कण्ठशिल्पी कुसुम कैलाशर गान होयतो सकुले भाल पाय नहयने तेखेतक भाल पा सकुले होयतो निश्चय शुनिछे तेखेतर एटी नतुन आहिबोलिगा गीत सुबुरी। एई सुबुरी शीर्षक रेप गीतटि रेप सॉन्ग गीतटि एतिया बहुतो भाइरल होय परिछे। বহুতেই প্রমো আগবঢ়াইছে যে এইটো 2022 চনত কুসুম কৈলাশ ডাঙৰীয়াৰ আহিবলগীয়া নতুন ৰেপ সং। সুৰি আমাৰ বেলেগ বেলেগ একেখনে গাওঁ, কোমল তানিলে কেনেবা কৈ টুকে লগ পাওঁ। সুৰি আমাৰ বেলেগ বেলেগ একেখনে গাওঁ, কোমল তানিলে কেনেবা কৈ টুকে লগ পাওঁ। মা দেখাৰ দিও বুলি ওচৰ চাপি যাওঁ, বোলে কৰো লাজ কৰো লাজ। চা আচল কথা লৈ আহোঁ। মায়ে কৈছে ঘৰত এজনী বুঢ়ী প্ৰয়োজন হৈছে, কামে বনে চোকা ছোৱালী। এই গীতটি বৰ্তমান খুবেই ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত। কিন্তু আপোনালোকক জনাওঁ যে এই সুবুৰী গীতটি আচলতে জনপ্ৰিয় এইগৰাকী কণ্ঠশিল্পীয়ে গোৱা নহয়, আচলতে ভুৱা প্ৰচাৰ চলি আছে ইউটিউবত, যাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া এইগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী কুসুম কৈলাশৰ। এই সুবুৰী গীতটি তীব্ৰ গতিত ভাইৰেল হোৱাত কুসুম কৈলাশে এনেদৰে ছ'চিয়েল মিডিয়া হেণ্ডেলত মন্তব্য প্ৰদান কৰে যে মোৰ সকলো বন্ধু শুভাকাংক্ষীকে এটা কথা জনাব বিচাৰিছোঁ যে আজি কিছুদিনৰ পৰা এটা গান সুবুৰী নাম দি মই গাইছোঁ বুলি প্ৰচাৰ চলাই আছে ইউটিউবত। বহুতে মই গাইছোঁ বুলি ভাবি আছে, মই এনেধৰণৰ কোনো গান গোৱা নাই, কোনো লোকে মই গাইছোঁ বুলি দিছে যিটো গান বেলেগৰ। আহিবলগীয়া নতুন বছৰত আপোনালোকক উপহাৰ দিবলৈ মই নতুন গানৰ কাম কৰি আছোঁ, খুব সোনকালেই আপোনালোকৰ মাজলৈ আগবঢ়াই দিম। আপোনালোকে কাম কৰক, গান দিয়ক, মিছাকৈ বেলেগৰ গান এটা কুসুম কৈলাশৰ বুলি দি নিদিব। মই গান মোৰ নিজৰ চেনেলত আপলোড কৰিম, কুসুম কৈলাশ ৱৰ্ল্ড। গতিকে আপোনালোকে মোক ফোন কৰি থকাৰ কাৰণে ইয়াতে জনালোঁ, খুব সোনকালে আহি আছে মোৰ নতুন গান, ধন্যবাদ। আচলতে বন্ধু বান্ধৱীসকল, এনেকুৱা কৰাটো একেবাৰেই ভুল বুলি মই ভাবোঁ। আপোনালোকে কি ক'ব তলত নিশ্চয় কমেণ্ট কৰি জনাব।